পেট্ৰল আৰু ডিজেলৰ মাজত যেন এতিয়া প্ৰতিযোগিতা চলিছে। প্ৰতিদিনে কোনে কিমান বাঢ়িব পাৰে তাৰেই প্ৰতিযোগিতা। পুৱাই শুই উঠি সৰ্বসাধাৰণে পেট্ৰল পাম্পলৈ চায়, দেখে দৈনিক বৃদ্ধি পাইছে পেট্ৰলৰ মূল্য। আজিৰ দিনটোতো পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি পাইছে ক্ৰমাৎ 30 পইচা আৰু 25 পইচাকৈ। এনে অৱস্থাত অতিষ্ঠ হৈ পৰিছে জনসাধাৰণ। খুব দিগদাৰী হৈছে পাব্লিকৰ, সদায় সদায় বাঢ়ি আছে, এইটো কণ্ট্ৰল নাই চৰকাৰৰ। মোৰ চাকৰি বাকৰি একো নাই, পেঞ্চন পাওঁ এতিয়া, পেঞ্চনৰ পইচাখিনি আমি কেনেকৈ এতিয়া এইখনটো নচলালে নহয়। তাৰপিছত ডেইলি মানে মূল্যবৰ্ধটো বাঢ়ি আছে। এই ক্ষেত্ৰত আমি খুব মানে এই চৰকাৰক মানে ধিক্কাৰ দিছোঁ। অথচ এইখন চৰকাৰে ক্ষমতালৈ অহাৰ প্ৰাক মুহূৰ্তত পেট্ৰল আৰু ডিজেলৰ মূল্য হ্ৰাস কৰাৰ প্ৰতিশ্ৰুতি দিছিল। এইখন চৰকাৰৰ এই প্ৰতিনিধিসকলে এসময়ত UPA চৰকাৰৰ দিনত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হোৱাৰ লগে লগে ৰাজপথলৈ প্ৰতিবাদ কৰিবলৈ ওলায়। চৰকাৰ হওক বা অসম চৰকাৰে হওক, ক'ত কেনেকৈ ব্যৱস্থা কৰিলে পেট্ৰলৰ দামটো কমিব, ডিজেলৰ দামটো কমিব, এই বিষয়ে গুৰুত্ব দিব লাগে। 5 পইচা 5 পইচা বঢ়াৰ কাৰণে ধৰক 10-20 পইচা 30 পইচা বঢ়াৰ কাৰণে মানুহে ইমান গুৰুত্ব দিয়া নাই, মানে মন নিদিয়াৰ কাৰণে। কিন্তু মাহৰ মূৰত আপোনাৰ বছৰৰ মাহৰ মূৰত যদি চাই প্ৰায় 2-3 টকা বৃদ্ধি হৈ যায়। ৰাইজৰ প্ৰতিনিধি ব্যস্ত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিক লৈ। মূল্যবৃদ্ধি বেয়া হৈছে সমস্যাৰে ক'লে শাসকীয় বিৰোধীয়ে। এনে মূল্যবৃদ্ধি হ'লে ৰাইজ চলিব কেনেদৰে? ক্ষমা কৰিব, ৰাইজ নহয় আমি চলিম কেনেকৈ? আমাৰ ভ্ৰমণ বানচ বৃদ্ধি কৰক, সভাত বিধায়কৰ প্ৰস্তাৱ। ৰিপেয়াৰ কৰিলেতো আমাৰ বহুততকৈ আমাৰ কম, যে আমি কৈছোঁ যে আমাক ৰিম্বাৰ্চ, মেডিকেল ৰিম্বাৰ্চটো আমাৰ কৰি দিব লাগে। আমাৰ এতিয়া তেলত আমাৰ 8 টকা আছে, আমি কৈছোঁ 15 টকা কৰিব লাগে। আমি কৈছোঁ যে আমাক 15 টকা দিব লাগে। এনেদৰে পেট্ৰলৰ যিটো মূল্য আগতে ধৰি দিয়া আছিলে আমাৰ দৰমহাত, আৰু সেই মূল্যটো দেখা গ'ল এতিয়া পেট্ৰল ডিজেলৰ মূল্য তাতকৈ দ্বিগুণতকৈ বেছি হৈ গ'ল। গতিকে এতিয়া সমসাময়িক যিটো ৰেট, ড্ৰাইভাৰৰ বৰ্তমান যিটো ৰেট, সেই ৰেটমতে দিব লাগে। পেট্ৰল ডিজেলৰ বৰ্তমান যিটো ৰেট, সেইমতে এইটো আপ টু ডেট কৰিব লাগে, আপডেট কৰিব লাগে, কথাবিলাক এতিয়া আলোচনা হৈছে। কাৰণ আগত যিটো ৰেট ধৰা আছিলে আমাৰ দৰমহাত, তাত ডাবলতকৈ বেছি হৈ গ'ল, দ্বিগুণতকৈ বেছি হৈ গ'ল। হয়, অসম বিধানসভাৰ প্ৰতিনিধিসকলে নিজৰ ভ্ৰমণ বানচ বৃদ্ধি কৰাৰ প্ৰস্তাৱ আগবঢ়াইছে। তেওঁলোকৰ কথা যে বিধায়কসকল কেনেকৈ চলিব, সৰ্বসাধাৰণৰ কথা বাদ দি ৰাইজৰ প্ৰতিনিধি এটা চিন্তা কৰি আছে ভ্ৰমণ বানচৰ কথা। যেতিয়া আমাৰ হেৰিলে আহে, MLAজনে কেনেকৈ আহিব? MLAজনকতো দিবই লাগিব ন, ট্ৰেভেলিং এলাউন্সটো আমি এণ্টাইটেল মানে যোনে ট্ৰেভেল কৰে। এতিয়া গভৰ্মেণ্ট অফিচাৰ এজনক যদি দিল্লীলৈ পঠিয়ায়, তেওঁতো দৰমহা পইচা লৈ পেলাইতো দিল্লীলৈ নাযায়, গভৰ্মেণ্টৰ পইচা লৈ পেলাই দিল্লীলৈ যায়। গভৰ্মেণ্টক পঠিয়াই তেওঁ গভৰ্মেণ্টৰ কামত যায়, গভৰ্মেণ্টৰ পইচা লৈ যাব। আমাকো তেনেকৈ, আমি যেতিয়া ইয়ালৈ আমাৰ আহে, আমাৰ এই কমিটি মিটিঙৰ কাৰণে আমাক যেতিয়া মাতে, বা আমি যদি এণ্টাইটেল হয়, যি ধৰণৰ কথাত এণ্টাইটেল হ'লে আমি উই আৰ গেটিং ট্ৰেভেলিং এলাউন্স, আৰু সেই ট্ৰেভেলিং এলাউন্সটো আমি কৈছোঁ যে 8 টকাটো কম হৈছে, আমাক 15 টকা কৰিব লাগে। মণিপুৰত বিধায়কক চৰকাৰে গাড়ী দিয়ে, আমাকো এতিয়া গাড়ী দিয়ক, অসমৰ ৰাইজৰ প্ৰতিনিধিৰ দাবী। মণিপুৰৰ নিচিনা জেগাত প্ৰত্যেকজন MLAক এখন এখন গাড়ী দিয়ে, গভৰ্মেণ্টৰ ফালৰ পৰা গাড়ী দিয়ে, তেওঁ গভৰ্মেণ্টৰ পাছৰ পৰা 250 লিটাৰ তেল দিয়ে, কিন্তু আমাকতো গাড়ী নিদিয়ে। তাৎপৰ্যপূৰ্ণ কথা এই যে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিক লৈ সৰ্বসাধাৰণ ভাৰাক্ৰান্ত হোৱাৰ সময়তেই অসম বিধানসভাৰ মন্ত্ৰী বিধায়কসকলে তেওঁলোকৰ দৰমহা বৃদ্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে। ইতিমধ্যে কেবিনেটত এই সংক্ৰান্তীয় প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল, বিধানসভাৰ মজিয়াতো এই প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল। এই প্ৰস্তাৱক অনুমোদন দিয়ে বিশেষ কমিটিয়ে। দৰমহা বৃদ্ধি হয়, মন্ত্ৰী বিধায়কসকলৰ কিছু দৰমহা বৃদ্ধি হৈছে, যিটো ময়ো ভাবোঁ যে যুক্তিসংগত। বৰ্তমান যি মূল্য বৃদ্ধি হৈছে, সেই পৰিপ্ৰেক্ষিতত যিখন আমাৰ পে কমিশ্যন ৰিপৰ্ট হাউচত লে হৈছিলে, হাউচত গৃহীত হৈছিলে, সেইখনৰ আমাৰ এটা নিয়ম আছে, এখন কমিটি থাকে, কমিটিও সেইখন গৃহীত কৰিব লাগে, এই ৰুলছ কমিটি এখন গৃহীত কৰি। ভ্ৰমণ বানচ বৃদ্ধি কৰি বিধায়কে ক'লে মূল্য বৃদ্ধি দুৰ্ভাগ্যজনক, নিজৰ সুবিধা আদায় ল'লে ৰাইজৰ প্ৰতিনিধিয়ে। দুৰ্ভাগ্যৰ কথা যে চৰকাৰে যিখিনি প্ৰতিশ্ৰুতি দিছিল তাৰ অন্যতম, যদিও আমাৰ মূল্যবৃদ্ধিৰ এটা মূল্যবৃদ্ধি ৰোধ কৰাৰ কথা আছিলে। এই পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিৰ ফলত আমাৰ যিকোনো মানুহে, চৰকাৰৰ লগত যদি অন্য প্ৰকাৰৰ সংস্পৰ্শ নাথাকে, তেনে মানুহৰো পৰিয়াল চলোৱাত অসুবিধা হৈছে। এইজন প্ৰশান্ত ফুকন,
পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ আমোলত পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি হোৱাৰ সময়ত এই প্ৰশান্ত ফুকনে প্ৰতিবাদ কৰিছিল। কিন্তু এতিয়া সেই প্ৰশান্ত ফুকনক এই বিষয়ে সোধাত তেওঁ কি ক'লে মন দি শুনক। মই আপোনাক এটা কথা কওঁ যে মই জুলীয়া পদাৰ্থ যি পাত্ৰতে থওঁ তাৰে আকাৰ লওঁ, সেইধৰণে মই মোৰ বক্তব্য আজি আপোনাক ওচৰত ৰাখিছোঁ। পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে, কিন্তু কাৰো যেন কৰণীয় একো নাই। কংগ্ৰেছৰ ফালৰ পৰা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে যদিও বিধানসভাৰ মজিয়াত কিন্তু ভ্ৰমণ মানচ বৃদ্ধি কৰাৰ প্ৰতিবাদ নকৰিলে কংগ্ৰেছে। ব্যুৰো ৰিপৰ্ট, DY365।